উদ্ধৱ গোপীৰ সংবাদ শ্ৰীকৃষ্ণৰ দ্বাৰা উদ্ধৱক ব্ৰজলৈ প্ৰেৰণ পদ জয় জগন্নাথ নাৰায়ণ নিৰঞ্জন জয় দামোদৰ দেৱ দৈৱকী নন্দন কৃষ্ণৰ চৰণে কৰি নতি বাৰহত শংকৰে ৰচিলা কথা মহাভাগৱত শুনাই হব জনে গোপী উদ্ধৱ সংবাদ কোটি জনমৰু কৰি পাত কয়ো সাদ নাহি ধৰ্ম কৃষ্ণ কথা শ্ৰৱণত পৰে যাক শুনি মহা মহা পাপীও নিস্তাৰে গোকুলৰ সন্তে হৰি আখি মথুৰাক ৰংগময় দেৱধি কংস দুৰ্জন ৰাজাক পিতৃৰ মাতৃৰ পাছে চাচুৰিলা বন্ধন কৈলা উগ্ৰ খেন কণি পতি নাৰায়ণ হে ৰাম হান্দি পনি গুৰু গৃহে পহিলা শাস্ত্ৰক গুৰুক দক্ষিণা দিলা মৃতক প্ৰুতক ৰামে হমে মথুৰাক পুনঃ ৰপিয়াখি আচন্তই আনন্দে যদু কুলক প্ৰকাশী মুকনি গজতি শুনি উক পৰীক্ষিত পাতকৰ যমদূত কৃষ্ণৰ চৰিত্ৰ কৃষ্ণ যেহি দিনা দামোদৰে চাৰিলা গোকুল সেহি দিনা ধৰি গোপী সমস্তে আকুল কৃষ্ণৰ বিহৰ তাপে অতি তনু তাৱে নাহি আন বাক্য কৃষ্ণ গুণ মাত গাৱে কৃষ্ণ বিনে নজায়ান বিষয় কমতি কৃষ্ণক স্মৰণতে আখৈ ক্ৰন্দন উভতি হে ৰাম যেবে গোপী সকলে বংশীৰ শুনৈৰাৱ কৃষ্ণ কহুমৰি মহামৰ্মে দহে গাৱ গোবৎসক দেখন্ত লুটক পৰে ঝৰি কান্দে মকমকি মনে মাধৱ কস্মৰি ধ্বজ ব্ৰজয় কুখে অংকিত খোজ যত ক্ৰদাচিত দেখো বৃন্দাবন প্ৰৱদেশত হৰিৰত অগ্নি লাগে প্ৰাণ যায় ফুটি হা কৃষ্ণ বুলি খোজতে পাৰে লুটি বাক যাই জল যতে গোৱালি দেখৈ গয়া যমুনাৰ সুকুমল বালি প্ৰাণনাথ এৰে অত খেলাইলো খেৰি হা কৃষ্ণ বুলি তৈতে পৰি পাৰ গেৰি দিন গোট যায় যুগ সহস্ৰমান সৰ্বদায়ে গোবিন্দ তয় প্ৰিলেক প্ৰাণ দেখিব কমল নেত্ৰ আখি অন্ত হৰি আশাতে আছো কথমপি প্ৰাণ ধৰি কৃষ্ণ বিনে যেন ভৈল গোপীৰ অৱস্থা ভকতৰ বান্ধৱ মাধৱ শুনি কথা নহহে হৃদয় দুখে মনে গুণিলন্ত কিমতে কৰাইব আবেগ গোপিকাক শান্ত কোন জনে সাধিবে ৰহস্য ইটো কাজ ই কথা কৈ আনত কহন্তে আছে লাজ হেন মনে গুণি হৰি ইয়া সন্ত
আপুনি পৰম ভকত উদ্ধৱক পাইলা গুণী ৰহস্য স্থানক লাগি মাতি আনি হাতত ধৰিয়া হাতে বলিলন্ত বাণী মথুৰা পুৰিত হিতু বিনচি বংশ মাজে নাই মোৰ সখী মুখ্যমন্ত্ৰী তুমি বাজে ঈশ্বৰ বৃহস্পতি বুদ্ধি তক নাহি তুল মুহুৰ বচনে চলাই এখনে গোকুল প্ৰস্তাপিতা মাতা হিতু নন্দ যশোদাৰ সাধা গয়া সখী তুমি প্ৰীতি তাখম্বাৰ মোহৰ বিয়োগ দুখে গোপী গণ যত চাৰৈ প্ৰাণ নাই কাৰো চেতন গাৱত বচন সন্দেহে তাখম্বাক কৰা শান্ত নেদেখো তোমাত পৰে ভকত একান্ত হেন বাবলি বাপাৰ গোপিকাসকল তাখম্বাক শান্ত কৰিবাক কোন ফল হিতু গোপী হব মোৰ প্ৰাণ দুই অধিক শুনা সখী তাখম্বাৰ প্ৰেম ভ্ৰকটিক মই বিনে গোপী হবে নিশ্চিন্তয় আন সমস্তে গোপীয়ে জানা মই মুখ্য প্ৰাণ মোৰ অৰ্থে এৰিলে গৃহৰ যত সুখ পতি পুত্ৰ বিয়োগকো দেখৈ মহাদুখ মুখে কেৱল বপিৰ আত্মা বুলি মানে মোক মাত্ৰ স্মৰে মনে একোৱে নজানে মোৰ যথে লোক ধৰ্ম চাহিলা বিষয় সিজনক দেও মোৰ চৈজ নিশ্চয় উদ্ধৱ যেন দুখ গোপিকাৰ মই সখী মুখ্য প্ৰিয়তম তাখম্বাৰ আইলো মধুপৰি মোক দেখিতে নপাৰে মুহুৰ বিৰহ তাপে আতিত নোতাৱে পৰম বিহল ভাৱে মোৰ গুণ গাই ক্ষণে ক্ষণে মোক মাত স্মৰি মুচা যায় গোপী হবে ৰাখি আছে যি কাৰণ প্ৰাণ বান্ধৱ উদ্ধৱ শুনা তাহাৰ নিদান জিকালত আইলো মই মথুৰা পুৰীক মাতিয়া প্ৰবোধ দিলো সমস্তে গোপীক মোৰ পদে সখী হব নুহিবা আকুল পৰৱৰ্তী কল্পকালে আখিব গোকুল মোৰ বাক্য গোপী হব আছৈ আশা কৰি আখিলন্তে পৰা পুনৰপি প্ৰাণ হৰি মোৰ গুণ নাম বিনে আন কথা নাই মুঠ প্ৰাণ হুম্পি গোপী জীৱে সমুদায় যদি নিজ দেহাত আছিল হন্তে চিত মৰি লয় হন্তে পুৰি বিৰহ বৰ্ণিত আচৰিত যিহেতু আমাত তাখম্বাৰ তাতে ৰহিছে প্ৰাণ হবে গোপিকাৰ প্ৰাণটো অধিক মোৰ হিতু গোপী ছয় তাখম্বাৰ দুখে আৰু নহয় হৃদয় হেন জানি হতৰে চলিও গোপপুৰ বচন সন্দেহ কয়া কৰা দুখ দূৰ ৰামে হুক নিগলতি ৰাজা শুনাত
পৰে যেবে হেন আদেশ কৰিলা দামোদৰে কৃষ্ণ বাক্য সন্দেশক লৈলন্ত গুৰবে কৃতাঞ্জলি হুয়া পাছে উঠিলা উদ্ধৱে এৰা মাধৱনে কবুলিলা তুতি বাক তোমাৰ পাৱত হুম্পি আছো আপোনাক হেন জানা নাথ মই তজু নিজ ভৃত কৃণু ভাগ্য মুহুৰ কৰিভু প্ৰভু কৃত কৰিলা হাতৰে প্ৰদক্ষিণ বাৰ হাত প্ৰণামিলা জোৰ হাতে কৰি প্ৰণিপাত মাগাখিলা মাথাত তুলি কৃষ্ণ পদ ধূলি পাছ ভৰি লৈ লৰি ভৈলা জয় কৃষ্ণ বুলি হৃদয় প্ৰথমত ধৰি কৃষ্ণৰ চৰণ মুখে মাধৱৰ নাম কৰিয়া কীৰ্তন সুৰবনে ৰচিত ৰথে চৰি মহামতি উদ্ধৱ মহন্ত গৈলা গোকুল কপতি অসংখ্য গৰুৰ পদ ধূলি চন্ন পথ নকলিলা একো গোপী উদ্ধৱৰ ৰথ সিহেতু সিদিনা পাইলা নন্দৰ মন্দিৰ দেখিলা অদ্ভুত শ্ৰীক গোপৰ পুৰীৰ অসংখ্যাত ঋতুমতী গাই আছে যত তাৰ অৰ্থে যুঁজে বিষে কামে হুয়া মত্ৰ বিষৰ নাৰদয়াতি শবদ তম্বুলে দেখিও নাদক যেন তেজয়া গকুলে ধাৱনী জবাচৰুক উখাৰৰ ভৰে হেন ধেনু হব সুভূষিত নিৰন্তৰে অসংখ্য ধবল বছ দেৱ পাৰে চানি ঘৰে ঘৰে হব দুহন বংশী ধনী লোকৰ ৰাৱ ইমঠে দধি তাৰ ধনী হুনন্ত উদ্ধৱ দিব্য বস্ত্ৰ অলংকাৰে হুয়াহু মন্দিত গাৱে গোপ গোপী গোবিন্দৰ গুণ গীত উপজয় প্ৰেম কাৰু ৰোমাঞ্চ শৰীৰ ধাৰায়ে শ্ৰৱন্তে আছে নয়নৰ নীৰ কৃষ্ণ কমলত আলিংগিয়ে পাৱে প্ৰীতি দেৱ দীৰ্ঘ পিতৃ কটু অৰ্চন্ত অতিথি জলজাত পদীপ পংকতি পতি নিত গৰু ধূপৰ ধূপে আতি সুবাসিত বহুবিধ সুগন্ধ কুসুম হব বাখৈ হেন লাগে গৃহ হব গকুলে প্ৰকাশৈ নাম শোভিতি পুষ্পিত বনে পক্ষীৰ আৰাৱে গুঞ্জৰে ভ্ৰমৰে মধু পানে মত্ৰ ভাৱে কমল বনত মত্ৰ ৰাজহংস চৰে দেখি যেন সাক্ষাতে গোকুলে নাদ কৰে হেন গোকুলক চাই পৰম উৎসৱে নন্দৰ দ্বাৰাক গৈয়া পাইলন্ত উদ্ধৱে কৃষ্ণৰ পৰম প্ৰিয় অনুচৰ শুনি নন্দে আনন্দতে ব্ৰজাই লাগি হৰ উদ্ধৱক পাই প্ৰেম আলিংগিয়া ধৰি আতি প্ৰেমে নেত্ৰৰলো তক পৰে ঝৰি মাতিবে নপাৰি প্ৰেমে আছে নন্তৰে কৃষ্ণ গৃহ প্ৰৱেশাইলা নিয়া পৰম সাদৰে এহি জন বাসুদেৱ হেন বুদ্ধি কৰি
ইহ বান্ধৱে উদ্ধৱ কৈছিলা হাদৰি পৰমানন্দ পঞ্চমীতে ভোজন কৰাই বৃষিত খাতত তুলি দিলন্ত বিচাই তাতে বখি ভুঞ্জিলন্ত কপুৰ তামূল বৈষ্ণৱক পাই আনন্দে আনন্দে আকুল মৰি দিল শ্মশানতে উদ্ধৱৰ দুই পাৱ গত সম দেখি পাছে আতি প্ৰীতি ভাৱ পুছিলা কুশল বাৰ্তা উদ্ধৱতনন্দ তোমাক দেখিলো কিনো পৰম আনন্দ যাদৱ বংশৰ বাপ কহিও কৈলান শুনা হৰি কথা ইটো অমিত সমান ইখে তৰাই বেক সুখে ঘূৰ সংসাৰত চাৰিও বেদৰ জানা এহিখে সন্মত হৰি বিমুখৰ নাহি কহিত কয়লান কৃষ্ণ কোটি কোটি জন্ম জাত নাতে যাই প্ৰাণ হেন জানি দিয়া হৰি চৰণত চিত ইয়াত পৰে গতি আৰু নাহিকে কলিত মনুষ্য হুইবাৰ জানাই সিমানে কাম শংকৰেৰ শিলা ডাকি বোলা ৰাম ৰাম হৰি ৰাম